শিল্পীসকলৰ মাজৰ বাবে পুনৰে দুখবৰ। অসুস্থ হৈ পৰিছে জনপ্ৰিয় এগৰাকী অভিনেত্ৰী, সেয়েহে তেওঁক বৰ্তমান চিকিৎসালয়ত ভৰ্তি কৰা হৈছে আৰু তেওঁ অতি সোনকালে সুস্থ হৈ উঠিবৰ কাৰণে সকলোৱে প্ৰাৰ্থনা কৰিছে। হয় বন্ধু বান্ধৱীসকল, ইয়ে ৰিষ্টা ক্যা কলতা অভিনেত্ৰী নাভিকা কুটিয়া বৰ্তমান হঠাতে অসুস্থ হৈ পৰে আৰু তেওঁক চিকিৎসালয়ত ভৰ্তি কৰা হয়। নাভিকা যোৱা তিনিদিন ধৰি চিকিৎসালয়ত ভৰ্তি হৈ আছে। নাভিকাই এই তথ্য ছ'চিয়েল মিডিয়াৰ যোগে অনুৰাগীসকলৰ সৈতে তথ্য ভাগ বতৰা কৰিছে। বৰ্তমান নাভিকা কি ৰোগত আক্ৰান্ত হৈ আছে সেই কথা এতিয়ালৈকে অৱগত কৰা নাই।